এটা ভাল খবৰ দিব বিচাৰিছো, কিয়নো এবাৰ বিশ্বৰ বুকুৰ পৰা সাংসদ প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমলে পুনৰ অসমৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। বিশ্বৰ আটাইতকৈ প্ৰভাৱশালী মুছলমান নেতাৰ তালিকাত এবাৰ অসমৰ প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমলৰ নাম। আৰু এই মুহূৰ্তত জনাব বিচাৰিছো সবিশেষ তথ্য। অসমৰ বাবে পুনৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমলে। বিশ্বৰ আটাইতকৈ প্ৰভাৱশালী মুছলমান নেতাৰ তালিকাত নাম অন্তৰ্ভুক্ত হ'ল বদৰুদ্দিন আজমলৰ। দ্য মুছলিম 500 তালিকাত বদৰুদ্দিন আজমলৰ নাম। জৰ্ডানৰ দ্য ৰয়েল ইছলামিক ষ্ট্ৰেটেজিক ষ্টাডিজ চেণ্টাৰে প্ৰকাশ কৰা তালিকাত দেখা পোৱা গৈছে এইবাৰ আজমলৰ নাম। মোষ্ট ইনফ্লুয়েঞ্চিয়েল মুছলমান 2025 তালিকাত আজমলৰ নাম 186 সংখ্যক স্থান। আৰ্তজনৰ ত্ৰাণকৰ্তা হিচাপে সমগ্ৰ বিশ্বতে উজ্বলি উঠিছে বদৰুদ্দিন আজমলৰ নাম। একেৰাহে 16 বাৰকৈ এই তালিকাত নিজৰ নাম ধৰি ৰাখিবলৈ সক্ষম হৈছে প্ৰাক্তন সাংসদগৰাকীয়ে। আৰু অসমৰ বাবে এইবাৰ পুনৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে বদৰুদ্দিন আজমলে। বদৰুদ্দিন আজমলে অসমৰ বাবে পুনৰ সুনাম কঢ়িয়াই আনিছে। বিশ্বৰ আটাইতকৈ প্ৰভাৱশালী মুছলমান নেতাৰ তালিকাত এইবাৰ বদৰুদ্দিন আজমলৰ নাম। দ্য মুছলিম 500 তালিকাত বদৰুদ্দিন আজমলৰ নাম অন্তৰ্ভুক্ত হৈছে। জৰ্ডানৰ দ্য ৰয়েল ইছলামিক ষ্ট্ৰেটেজিক ষ্টাডিজ চেণ্টাৰৰ ফালৰ পৰা প্ৰতিবছৰে প্ৰকাশ কৰা হয় এই তালিকা। মোষ্ট ইনফ্লুয়েঞ্চিয়েল মুছলমান 2025 এই তালিকাত বদৰুদ্দিন আজমলৰ নাম সন্নিৱিষ্ট হৈছে 186 সংখ্যক স্থানত। এবাৰ বদৰুদ্দিন আজমলৰ নাম দেখা পোৱা গৈছে। একেৰাহে 16 বাৰৰ বাবে এই তালিকাত নাম অন্তৰ্ভুক্ত বা এই তালিকাত নিজৰ নাম ধৰি ৰাখিবলৈ সক্ষম হৈছে প্ৰাক্তন সাংসদগৰাকী। আৰু এই মুহূৰ্তত আমি অসমবাসীৰ বাবে এটা ভাল খবৰ দিছোঁ, কিয়নো অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ আজমলেই এই স্থান দখল কৰিবলৈ সক্ষম হৈছে। মুছলমান বিশ্বৰ আটাইতকৈ প্ৰভাৱশালী নেতা দ্য মুছলিম 500 তালিকাত স্থান লাভ কৰিছে প্ৰাক্তন সাংসদগৰাকীয়ে। আৰু এই স্থানত অৰ্থাৎ বিশ্বৰ সকলোতকৈ প্ৰভাৱশালী 500 মুছলমান নেতাৰ তালিকাত উইপ্ৰ কোম্পানীৰ স্বত্বাধিকাৰী আজিম প্ৰেমজীৰ নামো আছে। আৰু জৰ্ডান দ্য ৰয়েল ইছলামিক ষ্ট্ৰেটেজিক ষ্টাডিজ চেণ্টাৰ দ্য ৱৰ্ল্ডছ 500 মোষ্ট ইনফ্লুয়েঞ্চিয়েল মুছলমান 2025 আজমলে 186 অংকক স্থান লাভ কৰিবলৈ সক্ষম হৈছে। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা ৰাজ্যিক জমিয়তৰ সভাপতি তথা ধুবুৰীৰ প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমলে বিশ্বৰ 500 প্ৰভাৱশালী মুছলমান তালিকাৰ ভিতৰত স্থান লাভ কৰিবলৈ সক্ষম হৈছে। আৰ্তজনক সহায় কৰাৰ উপৰিও মহিলা মহাবিদ্যালয়, অনাথ শিশুসকলৰ বাবে আগবঢ়োৱা বিশেষ সুবিধা প্ৰদান কৰা ইত্যাদিকে ধৰি উল্লেখযোগ্য বিষয়সমূহৰ বাবে আজমলৰ নাম অন্তৰ্ভুক্ত হৈছে। মৌলানা বদৰুদ্দিন আজমলৰ নেতৃত্বত পূব এছিয়াৰ বৃহত্তম গ্ৰাম্য চিকিৎসালয় হাম হস্পিটেলৰ লগতে ৰাজ্যখনত 4খন দাতব্য চিকিৎসালয় স্থাপন কৰি ৰাজ্যবাসীৰ বাবে সেৱা আগবঢ়াই আছে এগৰাকী প্ৰাক্তন সাংসদ মৌলানা বদৰুদ্দিন আজমলে। একেৰাহে 16 বাৰৰ বাবে স্থান দখল কৰিবলৈ সক্ষম হৈছে বদৰুদ্দিন আজমলে। আৰু 100খনৰো অধিক শৈক্ষিক প্ৰতিষ্ঠান, এখন আইন মহাবিদ্যালয়, আজমল ছুপাৰ 40 নামৰ এখন কোচিং চেণ্টাৰৰ জৰিয়তে প্ৰতিবছৰে শ শ ছাত্ৰ ছাত্ৰীক চিকিৎসক ইঞ্জিনিয়াৰ হ'বলৈ সুযোগ প্ৰদান কৰি আহিছে বদৰুদ্দিন আজমলৰ নেতৃত্ব। ইফালে আজমল IAS একাডেমীৰ জৰিয়তে শিক্ষাৰ্থীয়ে অসম লোকসেৱা আয়োগতো স্থান লাভ কৰিবলৈ সক্ষম হৈছে। বদৰুদ্দিন আজমলৰ 500 প্ৰভাৱশালী মুছলমান নেতাৰ তালিকাত নাম অন্তৰ্ভুক্ত হোৱাৰ পাছতেই এতিয়া আজমলৰ পৰিয়ালৰ লগতে ৰাজ্যবাসীৰ মাজত এতিয়া দেখা পোৱা গৈছে আনন্দ উল্লাস। আমি পোনে পোনে এই খবৰৰ লগত জড়িত কিছু মন্তব্য আছে, আপোনালোকক মন্তব্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমাৰ CSR অৰ্গেনাইজেশ্যন হাম হস্পিটেল, মাৰ্কাজুল মাহৰিফ আৰু আজমল ফাউণ্ডেশ্যনৰ মুৰব্বীসকল আৰু আমাৰ CSR অৰ্গেনাইজেশ্যনৰ বাকী কৰ্মকৰ্তাসকল আৰু প্ৰেছৰ বন্ধুসকল, আজি যিটো উদ্দেশ্যলৈ আমি প্ৰেছ মিটটো কল কৰিছোঁ আপোনালোকে গম পাইছে। আমাৰ ট্ৰাষ্টি, আমাৰ পেট্ৰন মৌলানা বদৰুদ্দিন আজমল চাহাব,
বিশ্বৰ 500 প্ৰভাৱশালী মুছলিমছৰ ভিতৰত এজন হিচাপে স্বীকৃতি পাইছে। এই 500 মুছলিমৰ ভিতৰত আমাৰ ভাৰতবৰ্ষৰ আজিম প্ৰেমজীৰ নিচিনা মানুহ আছে বা বিভিন্ন দেশৰ প্ৰভাৱশালী ব্যক্তিসকল আছে। আমাৰ কাৰণে এটা গৌৰৱৰ কথা যে অসম সন্তান হিচাপে মৌলানা বদৰুদ্দিন আজমল চাহাবে এই তালিকাখনত তেখেতৰ নিজৰ নামটো অন্তৰ্ভুক্ত কৰাত সক্ষম হৈছে। আৰু এই সক্ষমটো তেওঁ হৈছে তেখেতৰ বিভিন্ন ধৰণৰ কাম কাজ যিখিনি তেওঁ ইমান দিনে সমাজৰ কাৰণে আগবঢ়াই আহিছে। 3 অৰ্গেনাইজেশ্যনৰ প্ৰতি আজমল ফাউণ্ডেশ্যন, মৰকাজুল মাৰিফ আৰু হাম হস্পিটেল, আমাৰ CSR অৰ্গেনাইজেশ্যন হাম হস্পিটেল, মৰকাজুল মাৰিফ আৰু আজমল ফাউণ্ডেশ্যনৰ মুৰব্বীসকল আৰু আমাৰ CSR অৰ্গেনাইজেশ্যনৰ বাকী কৰ্মকৰ্তাসকল আৰু প্ৰেছৰ বন্ধুসকল, আজি যিটো উদ্দেশ্যলৈ আমি প্ৰেছ মিটটো কল কৰিছোঁ আপোনালোকে গম পাইছে, আমাৰ ট্ৰাষ্টি, আমাৰ পেট্ৰন মৌলানা বদৰুদ্দিন আজমল চাহাব বিশ্বৰ 500 প্ৰভাৱশালী মুছলিমছৰ ভিতৰত এজন হিচাপে স্বীকৃতি পাইছে। এই 500 মুছলিমৰ ভিতৰত আমাৰ ভাৰতবৰ্ষৰ আজিম প্ৰেমজীৰ নিচিনা মানুহ আছে বা বিভিন্ন দেশৰ প্ৰভাৱশালী ব্যক্তিসকল আছে। আমাৰ কাৰণে এটা গৌৰৱৰ কথা যে অসম সন্তান হিচাপে মৌলানা বদৰুদ্দিন আজমল চাহাবে এই তালিকাখনত তেখেতৰ নিজৰ নামটো অন্তৰ্ভুক্ত কৰাত সক্ষম হৈছে। আৰু এই সক্ষমটো তেওঁ হৈছে তেখেতৰ বিভিন্ন ধৰণৰ কাম কাজ যিখিনি তেওঁ ইমান দিনে সমাজৰ কাৰণে আগবঢ়াই আহিছে। 3 অৰ্গেনাইজেশ্যনৰ প্ৰতি আজমল ফাউণ্ডেশ্যন, মৰকাজুল মাৰিফ আৰু হাম হস্পিটেল,